Hey guys, কি খবর? আপোনালোক সকলোকে রূপা লাইফস্টাইল চ্যানেললৈ স্বাগতম জনাইছো। আপোনালোক যি সকলে আজি মোৰ চ্যানেললৈ নতুনকৈ আহিছে, সকলোৱে যাতে মোৰ চ্যানেলটো সাবস্ক্রাইব কৰে, ভিডিওটো লাইক কৰে আৰু বন্ধুসকলৰ মাজত ভিডিওটো শেয়ার কৰে। আৰু যি সকলে আগৰ পৰাই মোৰ লগত আছে তেওঁলোককো ধন্যবাদ জনাইছো। আপোনালোকে যাতে ভিডিওটো শেষলৈকে চায় আৰু ভিডিওটোত ধুনীয়া ধুনীয়া কমেন্ট কৰে। আমি ভিডিওটোৰ মাজলৈ আহোঁ। এখন আজি আপোনালোকক মই নিজৰ হাতে কৰা কুৰচাই কৰা এখন স্কাৰ্ফ দেখুৱাইছোঁ। এইখন হোৱাইট কালাৰৰ, এইখন মই ফলা উল্লি কৰিছোঁ। ফলা উল্লি কৰাৰ কাৰণে বস্তুটো বহুত মসৃণ হৈছে, দেখিবলৈ ধুনীয়া হৈছে। মোটা উল্লি কৰাহেঁতেন হয়তো অলপ কম দিন লাগিলেহেঁতেন। ফলা উল্লি কৰাৰ কাৰণে বহুত দিন লাগিছে, কিমান দিন লাগিছে মোক ক'লে আপোনালোকে বিশ্বাসেই নকৰিব। কিন্তু যলৈকে লৈ যাওঁ স্কাৰ্ফখন, ততেই সকলোৱে সোধে যে পোপা লৈ কৰিছোঁ, পোপা লৈছোঁ, নিজেই কৰা নে? আৰু বহুত ভাল ভাল কমেণ্টবিলাক দি থাকে, ভাল লাগে। ল'লে কিবা এটা বস্তু যেতিয়া নিজেই কৰি লওঁ আৰু সেইটো যেতিয়া 10 জন মানুহে শলাগে সোধে সেই বস্তুটো পিন্ধিবলৈ ক'বালে বা লৈ গ'লে, মনটো বহু ভাল লাগে। তো আজি সেইকাৰণে আপোনালোককো দেখুৱালোঁ। দেখিছেনে, এইখন হোৱাইট কালাৰত কৰিছোঁ, মাছৰ বাকলি দৰে ওচৰৰ পৰা দেখুৱাইছোঁ। মাছৰ বাকলি দৰে ইয়াত আছে, মাজতে মাজে মাজে এনেকৈ তিনডাল চেইন লগাই লগাই যোগ কৰি কৰি কৰা হৈছে। এই ডিজাইনটোৰ যদি কিবা নাম আছে মই হ'লে নাজানো দেই, কিন্তু এনেকৈ কৰিছোঁ আৰু ছাইডত এয়া পাতি দৰে দিয়া হৈছে। কিন্তু এইটো স্কাৰ্ফখন যে কৰিছিলোঁ তাৰ লগত একেলে একেবাৰে এইটো মানে ছাইডৰে প্ৰতিটো কৰি অহা হৈছে। মেলি দিলে বহুত ধুনীয়া, ভিডিঅ'টোত কেনেকুৱা দেখিছে নাজানো, কিন্তু ইয়াত বহুত ধুনীয়া। আৰু ইয়াৰ তলত এয়া চেইন দি দিয়া হৈছে, তিনিটা কলবত চেইন দি পেলাই তলত ওলাই দি পেলাই এয়া হেৰি কৰা আছে, দিছে দহি বটি দিয়া হৈছে ওলাই দি পেলাই। ভাল লাগিলে কমেণ্ট কৰিব। এইখন এখন চাওক, এইখন আমাৰ চোফাৰ চেণ্টাৰ টেবুল, চেণ্টাৰ টেবুলত পৰা আৰু এখন বেডৰ মাজত পাৰিবৰ কাৰণে এনেকুৱা বনাইছোঁ। ৰেড কালাৰৰ কেইবাখনো বনোৱা আছে, কেনেকুৱা লাগিছে ক'ব। এয়া মাজত দেখিছেনে, মাজত চকৰি এটা দি তাৰপিছত এইটো ওপৰলৈ উঠাই উঠাই মাছৰ বাকলি লৈ ওপৰলৈ উঠাই উঠাই ইয়াত দেখিছেনে, এয়া 7টা বৰফি বনোৱা আছে। তাৰপিছত আকৌ এটা সৰু বৰফি আকৌ ছাইডত এনেকৈ ডাঙৰ, আকৌ সৰু আকৌ ডাঙৰ এনেকৈ দি মাজত ঘৰ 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 দি এনেকৈ চেইন টানি টানি এইখন বনোৱা আছে। এইখন চোফাৰ চেণ্টাৰ টেবুল আৰু বেডৰ মাজত ডাইনিঙত ডাঙৰকৈ বনালে যেতিয়া পাৰি থোৱা হয় বহুত ধুনীয়া লাগে, বহুত ধুনীয়া লাগে। দেখিছেনে, বহুত ডাঙৰ চাই দি কৰা হৈছে গোটেইখিনি বৰফি দি পেলাই এফালে থোপা থোপাকৈ এনেকৈ উঠাই দিয়া হৈছে। এইটো চিলাইত কিন্তু ঊলটো অলপ বেছি লাগে, মই মোটা ঊলটোতকৈ মিহি ঊলটো এদি কৰিলে বেছি ভাল পাওঁ, মসৃণ হয় বস্তুটো। এনেদৰে শিলা টানি টানি বৰফি দি পেলাই কৰা হৈছে আৰু বাকীখিনি ছাইডত মাছৰ বাকলি লৈ কৰা হৈছে। এইখন গোটেইখন দেখিছেনে, এইখিনি চাওক সৰু সৰুকৈ কৰা হৈছে। এইখন এখন এখন কৰছেট গুলি দি কৰা হৈছে, এখন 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 মাজত কৰছেট দি হোৱাইট কালাৰ আৰু হেৰি দিছেনে এনেদৰে কৰা হৈছে। কিনাৰত ঊল দিয়া হৈছে হোৱাইট কালাৰ, ৰেড কালাৰ, ব্লু এনেকৈ দিয়া হৈছে। মানে আকৌ ৰেডত কৰা হৈছে, ডিজাইন নাই, খালি কৰি গৈছোঁ চিম্পল ডিজাইন। তো বন্ধুসকল কেনেকুৱা লাগিলে জনাব আৰু ভাল ভাল কমেণ্ট কৰিব আৰু মোৰ ভিডিঅ'টো শেষলৈকে চাব।